Halo, namaskar. Welcome back to my YouTube channel. Ami esu bortoman Lohora Betkosi. Dekhe asu jabo. Hi guys, আমি তাতে ফল মূল নিবাইছিলো মানে তাতে লম্বুই ফল মূল লৈ আছে আমি বৰ্তমান গাড়ী পৰা নমা নাই কাৰণ দূৰৰ পৰা ক্লিপ লৈ আছো আমি তে মম খাম মম ইয়া হল মম মম খাই আছে থিমানে তাৰে ওচৰত আছে লম্বু চিমানে চুপ মই খোৱা নাই বৰ্তমান মানে খাই মেলি ঘৰ আহি পালোঁ আৰু ইমানতে ভিডিঅ'টো সমাপ্ত বাই বাই